हेलो उठा लो फोन आया हेलो उठा लो फोन आया है हेलो उठा लो फोन आया है आपका फोन बज रहा हेलो কিয় বাৰে বাৰে তাত ফোন কৰি আছো তোৰ তাত অনলাইন ক্লাছৰ নোটছ খিনি আছিল নেকি অনলাইন ক্লাছ এই অনলাইন ক্লাছ কৰা নেকি বৰিং মস্ত বৰিং ক্লাছ নাই মোৰ তাত সময় নাই এটা থচোন ফোনটো মই পাবজি খেলি আছো পাছত কৰিম হ'ব দে বাই ৰচোন তই যে কৈছ তই নিজে অনলাইন ক্লাছ কৰা নাই নেকি নাই এইটো মোবাইলত আমাৰ হোৱাটছএপ জুম এপ বিলাক ছাপোৰ্ট নকৰে নহয় পুৰণা মোবাইল যে হা so sad হ'ব দে বাই বাই আমি অনলাইন ক্লাছ কৰিবলৈ মোবাইল এটা পোৱা নাই আৰু লোকে মোবাইল পাই পাবজি খেলি আছে ভগৱান সঁচাকৈ নিষ্ঠুৰ हेलो उठा लो फोन आया है आपका फोन তোৰ পাবজি আইডি দিবিচোন পাবজি আইডি কিয় আৰু তোৰ বোলে সেই মোবাইলটো ছাপোৰ্টেই নকৰে পাবজি পাবজি আইডি তই কি কৰিবি হোৱাটছএপে ছাপোৰ্ট নকৰে তোৰ পাবজি আইডি কৰিবি কি তই নাই এই দেউতাই ঘৰত থকা গৰুহাল বেছি এই মোবাইল এটা কিনি দিছে অনলাইন ক্লাছ কৰিবলৈ তাতে পাবজি ডাউনলোড কৰি লৈছো তাতে খেলিম আৰু হ'ব দে মই তোক হোৱাটছএপ কৰি তোক হোৱাটছএপত নম্বৰ দি দিম দে তোৰ হোৱাটছএপ কোনটো নম্বৰ আছে হোৱাটছএপ তই তোক হোৱাটছএপ নম্বৰ দিম তই মেছেজ এটা কৰি দিবি হোৱাটছএপৰ পৰা মই তোক দি দিম দে হোৱাটছএপত দিম নাই ঠিক আছে ৰাখ মই পাবজি খেলিব লাগে ঠিক আছে দে মই হোৱাটছএপৰ পৰা মেছেজ কৰি দিম দে ঠিক আছে দে হ'ব দে খেল ময়ো কিনিম বাৰু এতিয়া মই আহি আছো ঠিক আছে দে হ'ব দে বাই বাবা ভাত খাই যোৱা মা পিছত খাম দিয়া অনলাইন ক্লাছ এটা কৰি আছো